নমস্কাৰ। এই মুহূৰ্তত অসমৰ প্ৰত্যেকগৰাকী ছাত্ৰ-ছাত্ৰীক জনাইছো এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2022 বৰ্ষত মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা দিব, সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে আহি পৰিছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। 2022 বৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা কেঞ্চেলো নহয়, পষ্টপ'নো নহয়, অফ অনলাইনৰ জৰিয়তেও নহয় বুলি ঘোষণা কৰিছে উচ্চতম ন্যায়ালয়ে। ইফালে কোৱা হৈছে যে অফলাইনৰ জৰিয়তে সকলো পৰীক্ষা অনুষ্ঠিত হ'ব। মেট্রিক হাই সেকেন্ডারি ছাত্র ছাত্রীর লগতে সকলো ছাত্র ছাত্রীর ভাবে লহেছো আন একটা গুরুত্বপূর্ণ খবর। গতিকে সকলে ভিডিওটি প্রথমের পর শেষলেকে অতি মনোযোগে চাই থাকিব। এই মুহূর্তে জানাই আছো ছাত্র ছাত্রীর একটা খুবই গুরুত্বপূর্ণ খবর। পিতৃ মাতৃয়ে ভোট দিলে পরীক্ষাত সন্তানে পাব 10 নম্বর বেশি। এই মুহূর্তে জানাইছো খুবই গুরুত্বপূর্ণ খবর। বিগত 10 ফেব্রুয়ারির পর উত্তর প্রদেশত ভোট গ্রহণ আরম্ভ হয়েছে চলিত 7 মার্চলৈকে, আর বাকি পর্যায়ত ভোটদান হার বৃদ্ধি করার বাবে পরিকল্পনা রয়েছে লখনৌর ক্রাইস্ট চার্চ কলেজের অধ্যক্ষ রাকেশ কুমারে। তেওঁর মতে যিসকল পড়াশোনাত কিছু দুর্বল, এই উদ্যোগের ফলত সেই সকল ছাত্র ছাত্রীও পরীক্ষাত তুলনামূলকভাবে ভাল ফলাফল করিব পাৰিব। ইফালে সংবাদ প্রতিষ্ঠান ANIক রাকেশ কুমারে কয় যে যিসকল শিক্ষার্থীর পিতৃ মাতৃয়ে 23 ফেব্রুয়ারি আর বাকি পর্যায় সময়ত ভোটদান করে নির্বাচনত সক্রিয়ভাবে অংশ লব, আমি 10 নম্বরক পুরস্কার হিসাবে দিম। কৈছে এইদৰে আমি ভোটদানৰ হাৰ 100% নিয়াৰ চেষ্টা কৰিছোঁ। লগতে এই সিদ্ধান্তৰ ফলত দুৰ্বল শিক্ষাৰ্থীসকলৰো পৰীক্ষাত পাছ কৰা সহজ হ'ব বুলি জনাইছে। ইফালে নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব 10 মাৰ্চত, আৰু তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ উত্তৰ প্ৰদেশত ভোটদানৰ হাৰ আছিল 60%তকৈ অলপ বেছি। ইফালে 2022 বৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ যিসকল ছাত্ৰ ছাত্ৰী আছিল, সেইসকল ছাত্ৰ ছাত্ৰীৰ মনত এটাই প্ৰশ্ন আছিল, মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ বাতিল হ'বনে, কেঞ্চেল হ'বনে, পষ্টপ'ন হ'ব, এনেকুৱা বহু ধৰণৰ ধাৰণা আছিল। কিন্তু মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা বাতিলো নহয়, পষ্টপ'নো নহয়, আৰু অনলাইনতো নহয়, অফলাইনৰ জৰিয়তে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা অনুষ্ঠিত হ'ব বুলি জনাইছে বৰ্ডৰ তৰফৰ পৰা।